1 ফেব্ৰুৱাৰী 2020 চনৰ পৰা আপোনাৰ হাতত থকা ভোটাৰ কাৰ্ডটো ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড হৈ যাব মানে যেনেকৈ আপোনাৰ আধাৰ কাৰ্ডটো ইলেক্ট্ৰনিকভাৱে বাৰকোড থাকে সকলো পৰিচয় থাকে আপোনাৰ ফিংগাৰপ্ৰিন্ট থাকে আৰু ফিংগাৰপ্ৰিন্টেৰে বাৰকোডটো ডিটেক্ট কৰিব লাগে ঠিক তেনেভাৱে ভোটাৰ কাৰ্ডটো আপোনাৰ ইলেক্ট্ৰনিক হৈ যাব আৰু হেতু আপোনাৰ ফেচৰ লগত মানে মুখমণ্ডলৰ লগত হেতু আপোনাৰ থাকিব বাৰকোডৰ লগত কানেক্ট থাকিব এটো 1 ফেব্ৰুৱাৰীৰ পৰা কানেক্ট হৈ যাব প্ৰত্যেকজন মানুহে নিজৰ ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড মোবাইলতে লাভ কৰিব পাৰিব এটো বিশেষকৈ আপোনাৰ 2014 চনত যিমানবিলাক মানুহ ভোটাৰ হৈছিল হেবিলাক মানুহে ভোটাৰ কাৰ্ড লাভ কৰা নাছিল এতিয়ালৈকে সেই মানুহবিলাক ভোটাৰ কাৰ্ড পোৱা নাই হিয়তৰ বহুত প্ৰবলেম হৈছিল ভোটাৰ কাৰ্ড সাবমিট দিওতে কেৱল এটা ৰিসিপ্ট আছিল হিয়তৰ হাতত এতিয়া হিয়তৰ জামেলা আৰু নাই হিয়তে ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড মানে 1 ফেব্ৰুৱাৰীৰ পৰা পাই যাব ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ডটো আহাৰ লগে লগে আপুনি এটা গভৰ্নমেন্টৰ এনবিএসপি সাইটত যায় আপুনি মোবাইল নম্বৰৰ এগেইনষ্টত আপুনি কেৱাইসি সাবমিট কৰিব প্ৰত্যেকটো ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড লাভ কৰিবলৈ হলে একোখনকৈ মোবাইল নম্বৰ লাগিব সেই মোবাইল নম্বৰত ইমেইল ওটিপি আহিব ইয়াত কিছু অসুবিধাও হ'ব যে বহুত মানুহৰ আপোনাৰ ধৰক ইকেৱাইসি কৰোতে এই যেটো এটা সেকশন চাইছে ইকেৱাইসি কৰোতে এটা মোবাইল নম্বৰ লাগিব এটা মোবাইল নম্বৰত এটা ইকেৱাইসি হ'ব এতিয়া বহুত দুখিয়া মানুহৰ মোবাইল নাছিল বা মোবাইল নাই মোবাইল হিয়তে ব্যৱহাৰ নকৰে এতিয়া কিন্তু সকলে মোবাইল ব্যৱহাৰ কৰিব লাগিব বাধ্যতামূলকভাৱে হিয়তে ইলেক্ট্ৰনিকভাৱে ভোটাৰ কাৰ্ড লাভ কৰিবলৈ হলে গতিকে এই যেটো ইলেকশন কমিশন অফ ইণ্ডিয়াৰ যেটো আপোনাৰ নতুনকৈ সিদ্ধান্ত লৈছে এটোত কিছু সুবিধাও আছে কিছু অসুবিধাও আছে কাৰণ দুখিয়া মানুহসকল প্ৰবলেমত পৰিব আৰু এবাৰ আম্বানিৰ দৰে মোবাইল কোম্পানীবিলাক আৰু বহুত ধনী হৈ যাব আপুনি কেনেকৈ ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড লাভ কৰিব হেতুৰ কাৰণে আপুনি www.nbsp.in সাইটত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিলে এটোটো মোৰ আসলতে এটো লগইন কৰা আছিল হেতু এনেকুৱা দেখাইছে মই আপোনাক একদম ফ্ৰেছ দেখাই আছো nbsp.in লগইন বুলি মাৰি দিব আপুনি তেতিয়াহে আপুনি ভালকে পেজটো পাব লগইনৰ এটো আহিছে এটো আপুনি লগইনটোত আপুনি ক্লিক কৰি দিব লগইনটোত ক্লিক কৰি দিলে আপোনাৰ ইয়াত লগইন কৰিব দিছে ইউজাৰ নেমটো মোবাইল নম্বৰ হয় আৰু পাসওয়াৰ্ড যদি আপোনাৰ অলৰেডি লগইন কৰা আছিল যদি অলৰেডি লগইন কৰা নাই তেতিয়াহলে ৰেজিষ্টাৰ্ড এজ এ নিউ ইউজাৰটো আপুনি ক্লিক কৰি দিব এটোৰ পৰা আপোনাৰ যেটো সিদ্ধান্ত লৈছে ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ড এটোৰ পৰা বহুত মানুহৰ লাভ হ'ব কাৰণ সব এতিয়া আমি কি কৰিব লাগে কাৰ্ডটো পকেটত লৈ ফুৰিব লাগে কৰবাত যদি আমি ডকুমেন্ট বনাও কিবা জমা দিও ভোটাৰ কাৰ্ড লাগে আমি কাৰ্ডটো ফিজিক্যালি দিব লাগে এতিয়া আৰু সেই প্ৰবলেমটো নাই আমি ফিজিক্যাল লৈ ফুৰিব নালাগে পিডিএফত আমি ডাউনলোড কৰি ল'ব পাৰিম এইটো অপচন আহিছে আপোনাৰ সাইন আপৰ ৰেজিষ্টাৰ কৰাৰ এটো আপুনি ৰেজিষ্টাৰ কৰিব মোবাইল নম্বৰৰ জৰিয়তে দি এটো আপুনি মোবাইল নম্বৰটো দি দিব ইয়াত ক্যাপচাটো আপুনি দি দিব সেন্ড ওটিপিটো ক্লিক কৰি দিব সেন্ড ওটিপিত ক্লিক কৰি দিলে আপোনাৰ যেটো মোবাইল নম্বৰ এন্টাৰ কৰিছে এটো এটা ওটিপি নম্বৰ আহিব তাৰপিছত ইয়াত আপুনি আই ডোন্ট হেভ ইপিক নম্বৰ দি দিব আপনি ইমেইলটো দি দিব পাসওয়ার্ডটো দি দিব আৰু ৰেজিষ্টাৰত ক্লিক কৰি দিব আপোনাৰ ৰেজিষ্ট্ৰেচন হৈ যাব ৰেজিষ্ট্ৰেচন হৈ যোৱাৰ পিছত আপুনি লগইন কৰি ল'ব এটো পেজত আহি আপুনি লগইনটো কৰি ল'ব সো মোৰ লগইন কৰা আছে মই আপোনাক দেখাই আছো মোৰ অলৰেডি লগইন কৰা আছে সেই কাৰণে মই দেখাই আছো আপোনাক লগইন কৰিলে এই পেজটো আপোনাৰ ওচৰত আহি যাব এই পেজত আহি আপুনি কি কৰিব ডাউনলোড ইপিক বুলি কয় ইয়াত আপুনি ডাউনলোড এটোত ক্লিক কৰি আপুনি ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ডটো ডাউনলোড কৰি ল'ব পাৰিব কিন্তু ডাউনলোড কৰাৰ আগতে আপুনি ইকেৱাইসি কৰিব লাগিব যেনেকৈ আপুনি দেখা পাইছে লাষ্টৰ অপচনটো ইকেৱাইসি আপুনি কৰিব লাগিব ইকেৱাইসিত ক্লিক কৰিলে ইয়াত আপোনাৰ ইকেৱাইসিত আপোনাৰ ক্লিকে হোৱা নাই গতিকে সাৰ্ভিসটো 1 ফেব্ৰুৱাৰীত যেতিয়া ওপেন হ'ব তেতিয়া আপোনালোকে 1 ফেব্ৰুৱাৰীত ইকেৱাইসি কৰিব কৰাৰ পিছত আপোনাৰ তাৰ ওপৰত যেটো অপচন আছে ডাউনলোড ইপিক ইয়াত ক্লিক কৰি আপুনি ভোটাৰ কাৰ্ডটো ইলেক্ট্ৰনিক ভোটাৰ কাৰ্ডটো প্ৰিন্ট কৰি ল'ব পাৰিব আপুনি পকেটত লৈ কৰবাত ভোটাৰ কাৰ্ড লৈ ফুৰাৰ এতিয়া প্ৰয়োজন নাই আপুনি ইকেৱাইসিত কমপ্লিট কৰি আপুনি ইলেক্ট্ৰনিকভাৱে ভোটাৰ কাৰ্ডটো পাই যাব সো আশা কৰো ভিডিওটো আপোনালোকৰ ভাল